কেতিয়াবা জীৱনত এনেকুৱা এটা দিন আহে যিটো দিন আনন্দ হয় আৰু বিষাদো থাকে মোৰ আজিৰ এই মুহূৰ্তটো যিদৰে আনন্দ বিষাদো কম নহয় 2001 চনৰ পৰা নিৰবিচ্ছিন্নভাৱে সামগ্ৰী বিধানসভাৰ পৰা ঘাট প্ৰতিঘাত এগেইনষ্ট দ্য ৱেভ মোক সেই লোক সেই সমষ্টিৰ ৰাইজে মোক বিধায়ক কৰিছিল মাননীয় প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াই মন্ত্ৰী কৰিছিল আৰু সেই দিনৰ পৰা মই ডিচিপ্লিন চলজাৰ হিচাপে কংগ্ৰেছ দলৰ এজন সদস্য হিচাপে দলৰ মন্ত্ৰী এম এল এ হোৱাৰ আগত আৰু পিছতো মই নিৰবিচ্ছিন্নভাৱে আন্তৰিকতাৰে ডেডিকেটেডলি সেইখিনি কৰিবৰ কাৰণে চেষ্টা কৰিছিলোঁ আজি আপোনালোকৰ এই আপাহতে মই আৰু দীঘলীয়া নকৰোঁ মই কৈছোঁ যে চামগুৰি ৰাইজক মই যেনেকৈ ধন্যবাদ দিছোঁ ধুবুৰী লোকসভা সমষ্টিৰ ৰাইজে যিদৰে প্ৰত্যেকজন ব্যক্তি আজি গোটেই ভাৰতবৰ্ষ নহয় পৃথিৱীত এটা ৰেকৰ্ড কৰিলে তেওঁলোকে দেখালে যে তেওঁলোকে দুখীয়া হ'ব পাৰে কিন্তু সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত তেওঁলোক ধনী গতিকে এইটো এটা ডাঙৰ বাৰ্তা যে কোনোবা মানুহক যদি ঠগায় কেতিয়া প্ৰতাৰণা কৰে তাৰ প্ৰত্যুত্তৰ যে এনেকৈ ৰাইজে দিব পাৰে সজাগ হৈ থাকি সেই কথাখিনি ধুবুৰী লোকসভা সমষ্টিৰ ৰাইজে প্ৰতিপন্ন কৰিলে মই ধুবুৰী লোকসভা সমষ্টিৰ প্ৰতিজন অন্তৰ্গত থকা মোৰ বিধায়ক আমাৰ কংগ্ৰেছৰ প্ৰতিজন কৰ্মী যুৱ কংগ্ৰেছ এন এছ ইউ ৱাই মহিলা কংগ্ৰেছ সেৱা দল আৰু বিভিন্ন দল সংগঠনে মই জনাকৈ মই নজনাকৈ মোক সহায় কৰিলে নিৰবিচ্ছিন্নভাৱে কংগ্ৰেছ দলটোক সহায় কৰিলে মই ভূপেন বৰা ডাঙৰীয়া দেৱব্ৰত শইকীয়া ডাঙৰীয়া গৌৰৱ গগৈ ডাঙৰীয়াই নিজৰ আপোনাৰ নিৰ্বাচন শেষ হোৱাৰ পিছত প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া আৰু আমাৰ কংগ্ৰেছৰ জ্যেষ্ঠ নেতাসকলে মোক যথেষ্ট পৱন সিং ঘাটৰে যথেষ্ট সহায় কৰিলে মই আপোনালোকৰ জৰিয়তে সকলোকে ধন্যবাদ জনাম কিন্তু জিতেন্দ্ৰ সিং ডাঙৰীয়া অল ইণ্ডিয়া কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক তেখেতসকলে কৈছিল যে মই প্ৰথম এটা সমীক্ষা কৰিছিল AICCয়ে সেই সমীক্ষাত মোৰ নামটো ধুবুৰীত হ'লে জিকিব বুলি কৈছিল মই প্ৰথমে অমান্তি হৈছিলোঁ যদিও মাননীয় আমাৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়াই যেতিয়া মোক ক'লে তেতিয়া একে উশাহতে মই মান্তি হৈছিলোঁ আপোনালোকে দেখিলে যে মালিকাৰ্জুন খাৰ্গে ডাঙৰীয়াও বৰপেটালৈ আহিছে ছোনিয়া গান্ধী ডাঙৰীয়াও আমাৰ শুভেচ্ছা জনাইছে আৰু প্ৰিয়ংকা গান্ধী ডাঙৰীয়ানি নিজে আহি আমাৰ প্ৰচাৰ ক্ষেত্ৰত যথেষ্ট সহায় কৰিছে মই ধুবুৰীবাসী সকলো ৰাইজক ভোট দিয়া ৰাইজক মই ধন্যবাদ জনাইছোঁ কৃতজ্ঞতা জনাইছোঁ আৰু এতিয়া আৰু আপোনাৰ ভোট হৈ গ'ল গতিকে মই যিসকলে আমাক ভোট দিয়া নাই সকলো জাতি জনগোষ্ঠীৰ মানুহক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ বেচমা বুলি এটা উৎসৱ থাকে আমাৰ কোজাজবংশীসকলৰ বিহুৰ নিচিনা সেই বিহু অনুষ্ঠানত কোনো ৰাজনৈতিক ব্যক্তিক নামাতে কিন্তু আমাক আমাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতিক সেইদিনা মাতি নিয়াটো এটা ইংগিত যে সকলো জাতি জনগোষ্ঠীৰ মানুহে আমাক আদৰি লৈছে এই কথাখিনি আমি পালন কৰাৰ ক্ষেত্ৰত আপোনালোকৰ সহায় সহযোগিতা মই কামনা কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী চৰকাৰক মই অনুৰোধ কৰিছোঁ যে সেই সময়ত তেখেতসকলেও যথেষ্ট ক'লে আমি ক'লোঁ এতিয়া প্ৰয়াত প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াৰ কথাৰে যাতে ৰাজধৰ্ম পালন কৰে সেই কথাখিনি মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক মাত্ৰ আপোনালোকক ইংগিত দিছোঁ এই সময়খিনি যাতে কোনো ধৰণৰ প্ৰতিশোধমূলক কোনো ধৰণৰ ব্যৱস্থা নলয় আৰু ময়ো আপোনাৰ ৰাজনৈতিক জীৱনৰ দীঘলীয়া ইতিহাসত এই চিণ্ডিকেট টিণ্ডিকেট কথাবিলাকত কোনো ধৰণৰ মই সোমোৱা নাই মই কেতিয়াবা দেখিলেও আপোনাৰ ফালৰি কাটি যাওঁগৈ কিন্তু এই ক্ষেত্ৰত যদি মই কিবা ক'ব লাগে তেতিয়া সকলোৱে বেয়া পাব মই ইংগিত দিলোঁ যে সেইবিলাক নিজেই কাছৰ ঘৰত থাকি যাতে লোকক শিলগুটি নামাৰে মই ধুবুৰীৰ দুখীয়া লোকসকলক যাতে কোনো ধৰণৰ আপোনাৰ ৰিভেঞ্চ বা প্ৰতিশোধমূলক আপোনাৰ কোনো ধৰণৰ সিদ্ধান্তটো নলয় সেইকাৰণে অনুৰোধ কৰিছোঁ আৰু যদি সেইটো নকৰে তেতিয়াও আমি অনিচ্ছাপূৰ্বক মই কিছুমান কথা ক'ব লাগিব যিবিলাক কথা কোৱাৰ মোৰ ইচ্ছা নাই আপোনালোকৰ সেই কথাখিনি আপোনালোকৰ জৰিয়তে মই চৰকাৰক অনুৰোধ কৰিছোঁ এন বি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা